উদ্দেশ্য প্ৰৰোচিত বিতৰ্ক সহ্য কৰা নহ'ব। শহীদক কৰা অপমানৰ লগত আপোচ নহ'ব। অসম আন্দোলনৰ শহীদক ঘাতক বুলিছিল এইজন শ্বেৰমান আলীয়ে। শহীদক চুৰ ডকাইতেৰে তুলনা কৰিছিল এইজন শ্বেৰমান আলীয়ে। অভয়হত গ্ৰেপ্তাৰ বাগবৰৰ বিধায়ক শ্বেৰমান আলী। শনিবাৰে নিশা দিছপুৰৰ বিধায়ক আৱাসৰ পৰা শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰে পানবজাৰ আৰক্ষীয়ে। গ্ৰেপ্তাৰৰ সময়তো বাগবৰৰ বিধায়কৰ আঙুলি মুখ্যমন্ত্ৰীলৈ। হিমন্ত বিশ্ব শর্মাহে প্রথম এরেস্ট হব লাগে সাম্প্রদায়িক মন্তব্য দিয়ার কারণে। মুখ্যমন্ত্রী মোক এরেস্ট করার আগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এরেস্ট হব লাগে সাম্প্রদায়িক মন্তব্য দিয়ার কারণে। গোটেই অসম তেখেতে সাম্প্রদায়িক মন্তব্য দি চলাইছে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এরেস্ট হব লাগে সাম্প্রদায়িক মন্তব্য। শ্বেৰমান আলীক গ্রেপ্তারের পাছতেই রাজ্যের রাজনৈতিক অরাজনৈতিক বিভিন্ন মহলত প্রতিক্রিয়া। সেইবোৰলৈ যাওঁ, তাৰ পূৰ্বে চাওক এই দৃশ্য। দৃশ্য বৰপেটাৰ বিধায়ক শ্বেৰমান আলী গ্ৰেপ্তাৰৰ বিৰোধিতা এওঁলোকৰ। শ্বেৰমান আলীক শীঘ্ৰেই মুক্তিৰ দাবীত বাগবৰৰ ব্লক কংগ্ৰেছ আৰু বন্দিয়া ব্লক কংগ্ৰেছৰ 12 ঘণ্টীয়া বন্ধৰ আহ্বানত নিস্তব্ধ ৰাজপথ দোকান পোহাৰ। কলগাছিয়াতো একেই অৱস্থা, বন্ধ দোকান পোহাৰ, দাবী শীঘ্ৰেই মুক্তি দিয়ক শ্বেৰমান আলীক। আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া 1983 চনত যি গণহত্যা হৈছিল, এই গণহত্যাৰ কথা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টীকৰণ দিছিল। সেই কথাৰ প্ৰতিক্ৰিয়া কৰাৰ কাৰণে আমাৰ বিজয় ডাঙৰীয়া মানে কিবা কথা কৈছিল যদিও তথাপি তেওঁ নিজেই ভুল স্বীকাৰ কৰিছিল। নিজে যেতিয়া ভুল স্বীকাৰ কৰিছে তেতিয়া গ্ৰেপ্তাৰ কৰাটো মোৰ মতে, কেৱল মোৰ মতে নহয় আমাৰ গোটেই বাগবৰৰ জনসাধাৰণৰ মতে এইটো সিমান গ্ৰহণযোগ্য হোৱা নাই বুলি আমি ভাবোঁ। আৰু এজন বিধায়ক হৈ তেওঁ ৰাজহুৱাভাৱে ক্ষমা খোজাৰ পিছতো তেওঁক অসম চৰকাৰে প্ৰশাসন বিভাগে এইটো গ্ৰেপ্তাৰ কৰিছে। এইটো আমি ভাবিছোঁ ভাৰতবৰ্ষ গণতন্ত্ৰক হত্যা কৰা হৈছে, এইটো আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। সমষ্টিত বিৰোধিতা, কিন্তু শ্বহীদক অপমান কৰা শ্বেৰমান আলীক গ্ৰেপ্তাৰৰ সিদ্ধান্তক আদৰণি সাহসীয় পক্ষৰ। ক'লে জেচি কৰ্ণি ৱেচি ভৰ্ণি। জেচা কৰ্ণি এচা ভৰ্ণি, তেখেতে সীমা চেৰাই গৈছে। মই ভাবোঁ আইনে ব্যৱস্থা ল'ব আৰু এইটো অত্যন্ত দৰকাৰ আছে। তাত এগৰাকী জনপ্ৰতিনিধিয়ে তেনেকুৱা টুলুঙা মন্তব্য কৰাটো কেতিয়াও উচিত নহয়। অসম আন্দোলনৰ শ্বহীদসকল অপমান কৰাৰ অধিকাৰ কাৰো নাই, সেইকাৰণে শ্বেৰমান আলীক গ্ৰেপ্তাৰ কৰিছে আৰু এইটো তেখেতে উচিত শাস্তি পাব লাগে। কংগ্ৰেছৰ সাহস আছে যদি শ্বেৰমান আলীৰ বিৰুদ্ধে অসমৰ জাতীয় শ্বহীদসকলক অপমান কৰাৰ কাৰণে পাৰ্টিৰ পৰা নিলম্বন কৰি আৰু বিধানসভাৰ পৰা সদস্যতা নিলম্বন কৰি তেখেতে দেখুৱাওক। খুব ভাল কৰিছে, গোটেই অসম আৰু অসমীয়া মানুহে এইটোৱে বিচাৰি আছিলে। এতিয়া অসমীয়া মানে অসমৰ মিয়াখিনিয়ে খালি, সেইকাৰণে একদম উচিত পদক্ষেপ চৰকাৰে লৈছে। গ্ৰেপ্তাৰ নহয়, কঠোৰ শাস্তি দিব লাগে, এইটো অসমীয়াই বিচাৰিছিলে, তাৰ কাৰণে এই সিদ্ধান্ত লোৱা হৈছে। এতিয়া ভূপেন বৰাই কৈছে কংগ্ৰেছে কোৱাৰ কাৰণেহে হেনো বিজেপি এৰেষ্ট কৰিছে। ভূপেন বৰা ডাঙৰীয়াই কি কথা কয় কি নকয়, চাৰ্ট খোলা মানুহটোৰ পৰা কিবা কথা শুনি লাভ আছে নেকি? প্ৰতিজন অসমীয়া মানুহে তেওঁক গ্ৰেপ্তাৰ হোৱাটো বিচাৰিছিল আৰু আমাৰ চৰকাৰে কোনো ক্ষেত্ৰতে কম্প্ৰমাইজ কৰা কথা নাই, তেওঁক গ্ৰেপ্তাৰ কৰিবই লাগিব। আৰু নিশ্চয়কৈ তেওঁ যিটো দোষ কৰিছে সেয়া দোষ অসমীয়াৰ কাৰণে অক্ষমণীয় দোষ, নিলম্বনেই নহয়, তেওঁক অসমৰ পৰাই বহিষ্কাৰ কৰিব লাগে। আৰু তেওঁ যি মিয়া জাতিক লৈ তেওঁ গৌৰৱ কৰিছে, সেই মিয়া জাতিক তেওঁ বাংলাদেশলৈ গৈ সেই মিয়া জাতিৰ লগত থাকি তাত বিধায়ক হ'বলৈ তেওঁক আমি আহ্বান জনাইছোঁ। কংগ্ৰেছ দলটো ভূপেন বৰাৰ নিৰ্দেশত চলে নে বাংলাদেশৰ নিৰ্দেশত চলে, এই কথাটো ভূপেন বৰা ডাঙৰীয়াই যদি ক্লিয়াৰিফাই কৰি দিয়ে তেতিয়া ৰাইজৰ কাৰণে সুবিধা হ'ব। এই বংগমূলীয় অবৈধ লোকক বৰ্খাস্ত কংগ্ৰেছ পাৰ্টীয়ে কৰিব নোৱাৰে বুলি নাটক কৰি থাকিব। ইয়াৰ মাজতে APCCৰ সভাপতি ভূপেন বৰাৰ অভিযোগ, বাধ্য হৈহে শ্বেৰমানক গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে, অসমৰ ৰাইজে ধন্যবাদ জনাব লাগে কংগ্ৰেছক। যেতিয়া কংগ্ৰেছৰ চৌকজত মুখ্যমন্ত্ৰীৰ লগত ওচৰলৈ কাম কৰে বুলি লিখি দিলোঁ তেতিয়াহে পুলিচে দেখিছে। এইটোতো ভাৰতবৰ্ষৰ ৰাজনীতিৰ নজিৰবিহীন ঘটনা, অসমৰ সংবাদ মাধ্যমে মোক ধন্যবাদ দিব লাগে। আৰু তেতিয়াতো অসমৰ ৰাইজক কৈছিলে যে দিছ ইজ মাই কমিটমেণ্ট টু দি পিপল অফ আছাম, যে আমাৰ যিদিনাখন চৰকাৰ হ'ব সেইদিনা শ্বেৰমানে জেলত থাকিব। সম্প্ৰীতি বিনষ্ট কৰিবৰ কাৰণে অসমত আগতে কোনো মুখ্যমন্ত্ৰী এনেকুৱা কাম কৰা বুলি মোৰ শুনা নাই। শ্বেৰমান আলী আহমেদে
কিছু মন্তব্য দিছিল যিখিনিৰ বৰ্তমান সময়ত আমি ভাবো অপ্রয়োজনীয় আছিল। সেই গতিকে তেখেতৰ ওপৰত অনুশাসনমূলক ব্যৱস্থা লবলৈ সর্বসন্মতভাৱে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি শ্ৰীযুত ভূপেন বৰা ডাঙৰীয়াক আমি কৰ্তৃত্ব প্ৰদান কৰিছো। অবশ্যে তাৰ মাজতে হিমন্ত বিশ্ব শর্মাক প্ৰত্যাহ্বান ভূপেন বৰাৰ। তেওঁলোকৰ দেখোন মৃণাল শইকীয়া এটা মুখ্যমন্ত্রী এই কেবিনেটখনক তীব্র সমালোচনা কৰিছে। ইমান যদি বিজেপি সাহস আছে মৃণাল শইকীয়া ওপৰত একশন নলগেলে কি কয় ফণি তালুকদার মুখ্যমন্ত্রী যে দলবিলাকক ধৰিছিলে ইমান সাহস আছে যদি মহাদলকেইটা নধৰিলে মই নাম দিয়াজন হয় বিজেপিয়ে সাহসটো দেখাবলৈ ৰেডি হওক মাটি ব্যৱসায়ী কামানলৈ যে তেওঁ অফিচতে বহি থাকে তেওঁ আগে পিছে যে ঘূৰি থাকে সেইবিলাকক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে সাহস দেখুৱাওক। প্ৰতিক্ৰিয়া সদৌসব ছাত্ৰ সন্থা দেশী জনগোষ্ঠীয় জাতীয় সংগঠনকে ধৰি বিভিন্ন জাতীয় সংগঠনৰ তেখেত আসলতে এগৰাকী অবৈধ মুসলমান বিদেশীর রক্ষক। তেখেতে অবৈধ মুসলমান বিদেশীর মাজত নিজকে নায়ক সজাবর কারণে প্রতিটো সময়তে এনেকা ধরনের বিতর্কিত মন্তব্য তেখেতে করে আহিছে। যোৱাকালি প্রশাসনে তেখেতক গ্রেপ্তার করেছে, আমি পুলিশ প্রশাসনক ধন্যবাদ জ্ঞাপন করছো। আর এটা কথা আমি নজর রাখবর কারণে আহ্বান জানাইছো যে কোনো কারণত আইনি হুড়ুঙারে তেখেতে অতি সোনকালে বাহিরলে উলাই আহিবলে সক্ষম নহয়। সদৌ দেশী জনগোষ্ঠীয় জাতীয় সংসদ অসমৰ তৰফৰ আমি কওঁ যে এইটো এটা বিৰাট জঘন্য অপরাধ করেছে তেখেতে, আৰু চৰকাৰে এইটো খুব ভাল পদক্ষেপ লৈছে আৰু এইটো কাৰণে আমি চৰকাৰক ধন্যবাদ দিছো। শেরবান আলী গ্ৰেপ্তাৰক লৈ বিস্তৃত প্ৰতিক্ৰিয়া। এই ঘটনাক লৈ একাংশই ৰাজনীতি কৰিব, একাংশই বোকা ছটিয়াব, কিন্তু শহীদক অপমান কৰি যে কোনো হাৰি যাব নোৱাৰে সেই কথাৰ উৎকৃষ্ট নিদৰ্শন বাগবৰৰ বিধায়ক শেরবান আলী। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।